Namaskar. Welcome to Sure Success. So dear students, already we have discussed tenses. So now it's time for practice. So aji moi kisuman proyojonio question tumalokor karone loi anisu correct tense or pora. Aru ei question khini moi higher secondary board or final exam or oha 2013 aru 14 or jekhini question aisil hekhini moi alochona korim. এটা কথা হৈ গ'ল এই ভিডিওটো অফকোর্স 11 আৰু 12 ৰ ষ্টুডেন্টৰ কাৰণে বহুতেই প্ৰয়োজনীয় কাৰণ তোমালোকৰ অলৰেডি যিখিনি কোৱেশ্চন আহি গৈছে এক্সামত সেইখিনি আলোচনা কৰিম আৰু লগতে 9 আৰু 10 ৰ ষ্টুডেন্টসকলৰ বাবেও খুবেই প্ৰয়োজনীয় কথাটো হ'ল যে 12 ৰ লেভেলৰ কৰেক্ট টেন্স যদি তোমালোকে এতিয়াই সলভ কৰিবলৈ শিকা তেনেহলে সকু মুদি 10 ৰ ফাইনাল এক্সামত তোমালোকে আরামসে কারেকশন জিখিনি আইব হেখিনি লগত ডিল করিব পারিবা আৰু কবলে গলে প্যাটার্নটো প্রায় একে কে একেখিনি কথাই আহে অকনমান মাত্র ট্রিক্স আর অকমান টুইস্ট থাকে কিন্তু একেখিনি কথাই আহি থাকে গটিকে বলা সময় নষ্ট নকৰাকৈ আমি আৰম্ভ কৰো গটিকে 2013 ত আহিছিল আহিছিল যে বোর্ডখন যেহেতু কৰো গুটেকিটা লিখিবলৈ অটা নাই মই এনেকৈ শিকাও তোমালোকক যে প্রথম তো তোমালোকৰ আহিছে যে আইস ব্রেকেটৰ ভিতৰত দিছে ফ্লট অন ওয়াটাৰ ওদিকে এটো একেবাৰে সহজ ইয়াত মই বুজাবলগীয়া একোৱেই নাই যে বৰফ পানীত উপঙি থাকে হয় নে নহয় এটো এটা ইউনিভার্সেল ট্রুথ হয় এনেকুৱা কথা নহয় যে আজি বৰফ টুকুৰ পানীত উপঙি আছে কাইলৈ পৰহিলৈ নুপঙিবও পাৰে এনেকুৱা কথা নহয় সদায়ে উপঙি থাকিব গতিকে এনে ক্ষেত্ৰত আমি সদায় প্ৰেজেন্ট ইনডেফিনিট বা সিম্পল প্ৰেজেন্ট ইউজ কৰিব লাগে আমি জানো গতিকে আইস মই গোটেই সেন্টেন্সটো নিলিখো যোনটো ব্ৰেকেটত দিছে সেই ভার্বটোৰ কি ফৰ্মটো চেঞ্জ হ'ব মই অকল সেইখিনি কথাহে লিখিম চাই লোৱা তোমালোকে ইয়াত হ'ব কি হ'ব অফকোর্স ফ্লট হ'ব যিহেতু আমি প্ৰেজেন্ট ইনডেফিনিটত লিখিছো আইস হৈ গ'ল থাৰ্ড পাৰ্চনলৈ গ'ল লগতে সিংগুলাৰ হ'ল গতিকে ইয়াৰ লগত আমি কি ইউজ কৰিলো এছ ইউজ কৰিলো একেবাৰে সহজ The next one, he go home when I met him. এনেকুৱা sentence মই যেতিয়া পঢ়াইছিলো তেতিয়াও তোমালোকক মই example ত দিছিলো যে he go home when I met him. He go home. তাৰ পিছত দিছে কি when I met him. গৈ থকা কামটো কেতিয়া হৈছিল যেতিয়া মই লগ পাইছিলো গতিকে আমি গম পাইছো যে এইটো কিহত আছে পাষ্টত আছে আৰু লগ পোৱা কামটো পাষ্টত হৈছিল আৰু লগ পোৱাৰ সময়ত কি হৈ আছিল he go home. সেই মানুহজন বা সেই ল'ৰাজন ঘৰলৈ গৈ থকা কামটো হৈ আছিল সেই মুহূৰ্তত গতিকে কি ইউজ কৰিব লাগিব পাষ্ট কণ্টিনিউয়াছ গতিকে ইয়াত হ'ব হি ৱাজ গোয়িং হোম বাকীখিনি লিখি দিয়া বুজি পালো আমি এই ক্ষেত্ৰত মই যে কোৱা ষ্ট্ৰাকচাৰ মনত ৰাখিব লাগে এতিয়া যে মই কৈ দিলো যে পাষ্ট কণ্টিনিউয়াছ হ'ব পাষ্ট কণ্টিনিউয়াছৰ ষ্ট্ৰাকচাৰ কি আছিল ছাবজেক্ট লাগিব তাৰ লগত ৱাজ ৱেৰ লাগিব মেইন ভাৰ্বৰ লগত আই এন জি লাগিব সেইটো ফৰ্মতে আমি লিখিলো ছাবজেক্ট হি দেন ৱাজ হিৰ লগত ৱাজ বহে আৰু মেইন ভাৰ্বৰ লগত আমি ইউজ কৰিলো গোয়িং গতিকে এই যোনবোৰ কাৰেক্ট টেন্স তোমালোকে যেতিয়া কৰা কথাটো হৈ গ'ল যে চেণ্টেন্সটো পঢ়ি চেঞ্চটো বুজিব লাগিব যে কোনটো মুহূৰ্তৰ কথা কৈছে কি ক'ব বিচাৰিছে যদি টেন্সখিনি ভালকে বুজি ললা তেনেহলে এই ক্ষেত্ৰত একো অসুবিধা তোমালোকৰ নহয় গতিকে বলা আমি পিছৰ কেইটা কৰো এতিয়া এতিয়া চোৱা তোমালোকৰ থাৰ্ড কুৱেশ্যনটো আহিছিল যে আই ৱান্ট টু গো ফৰ আ ৱাক বাট নট ফিনিশ মাই ৱাক য়েট নট ফিনিশটো তোমালোকক ব্ৰেকেটৰ ভিতৰত দিছে গতিকে ইয়াত কি কৈছে যে আই ৱান্ট টু গো ফৰ আ ৱাক মই কি কৰিব বিচাৰো মই খোজকাঢ়িবলৈ যাব বিচাৰো কিন্তু মই যাব পৰা নাই কিয় পৰা নাই যাবলৈ কাৰণ বাট নট ফিনিশ মাই ৱৰ্ক য়েট এই মুহূৰ্তলৈকে মোৰ যিখিনি কাম আছিল কামখিনি মই কমপ্লিট কৰিব পৰা নাই সেইবাবে মই খোজকাঢ়িবলৈ যাব পৰা নাই গতিকে ইয়াত হ'ব কি আই ৱান্ট টু গো ফৰ এ ৱাক বাট আই হেভ নট ফিনিশ আইটো আছিলে নে নাই চৰি মই যদি নিলিখিলো য়েছ বাট আই আছিল হা এইখনতে বাট আই বাট ইয়াত কি হ'ব এতিয়া আই have not finished my work yet গতিকে have আমি যেহেতু ইউজ কৰিছো তাৰ লগত আমি যোনটো মেইন ভাৰ্ব ফিনিশ হয় তাৰ
थर्ड फॉर्म तो यूज कर पास्ट पार्टिसिपल यूज कर लगे टेन्स पढ़ोते पढ़ी आई चुआ नट फिनिश अलरेडी नेगेटिव यूज करलरेडी आम कह दी गति के हेव नट फिनिश्ड माइ वर्क येट ए मुहूर्त लेके ना जार मैं खोज काढ़ा ना देन द नेक्स्ट क्वेश्चन परहैप्स इट रेन यस्टरडे भाविबलगिया एक ना अलरेडी इट इज मेन्शन हियर यस्टरडे कथा कैसे जो कल कथा कैसे मैं किसान क्लू दिल पढ़ाते तक मैं येस्टारडे के लिखी जैसे सीम्पल पास्टर कथा कौ गति की हम इट रेन यस्टरडे बुझी पाल नेक्स्ट क्वेश्चन क्या इतना चुना पांच नम्बर क्वेश्चन तो चुना ऑल द स्टूडेंट्स लीव व्हेन आई रीच द स्कूल आम पढ़ी दूटा काम जो पास्ट है तारे जुन्तु काम प्रथम काम तो व्यवहार कर पास्ट परफेक्ट देन जो नेक्स्ट सीट व्यवहार कर सीम्पल पास्ट मन पड़ी ने तुम लोग किहर यूज आटो आम लोग यूज पास्ट परफेक्टर गति के चुना ऑल द स्टूडेंट्स लीव व्हेन आई रीच द स्कूल दूटा काम से प्रथम काम तो कि ऑल द स्टूडेंट्स लीव गुटे स्टूडेंट बोर गुसी गोल केतिया गुसी गोल आरु एटा काम होइसे व्हेन आई रीच द स्कूल जेतिया मोर स्कूल गई पाइसिलु तार आगते कि होइ गोल गुटे स्टूडेंट खिनि स्कूलर परा गुसी गोल गतिके प्रथमते कुनतु काम होइसे स्टूडेंट खिनि स्कूलर परा गुसी जुवा काम तो होइसे गतिके हेय क्षेत्र आमी व्यवहार करिबो लागिबो पास्ट परफेक्ट गतिके इयात लीव दिसे लीव वर्ब टुर कि चेंजेस आइबो लीव वर्ब टु had left jehetu eto past perfect hoy ami janu eta subject lagibo then had lagibo aru amar main verb or third form tu lagibo kotike amar subject all the students likha nai ekhini tumaloke likhiba eta sentence tu hobo all the students had left when I reached the school buji pala so ami napohar bitor ekui nai je kita uses poisu tar bitorote kori asu ami then the next question je you sleep For three hours now, खुनिये गम पाइसो जे तुमी तीनी घंटा धरी कुई आसा एतिया लैके तीनी घंटा आगते काम तो आरम्भ होइसे पास्टत आरम्भ होइसे एतिया लैके नाउ लैके चलि आसे मुहूर्त लैके चलि आसे तेने क्षेत्रत आमी की व्यवहार करिब लागे प्रेजेंट परफेक्ट कन्टिन्युअस ओटिके इयात की हबो जे यू यूर लगत की होइबो हैव बीन You have been sleeping for 3 hours now. Bujhi palu? Then the next question. We walk for 2 hours at a stretch, and now we need to rest. Etu ek pohute ami sentence pura solte bujhi jao. Je yat koise je ami khuj kahiye asu 2 ghontar karone continue khuj kahiye. Sorry eti amak alop bisramor proyojon alop rest ami lobo lage. গডিকে কি হবো দুঘন্টার আগতে আরম্ভ হয় এই মুহূর্ত লাগে কাম চলি আছে দ্য সেম ওয়ান আগরটোর লগত একেবারে একে গডিকে উই হ্যাভ বিন ওয়াকিং আমি খোজ কাহিয়ে আছো দুঘন্টা ধরে আর এতিয়া আমাক অলপ বিশ্রামর প্রয়োজন হইছে গডিকে এই কেইটা আছিল তোমালোকর হায়ার সেকেন্ডারির 2013 ত অহা কোয়েশন गति के जी बोर्ड एग्जाम दी जा इंग्लिश क्षेत्र मैं नक जिको एन पेपर लिको सबजेक्टर प्रिवियस क्वेश्चन की आखिर कन्साल्ट कर खुबे प्रयोजन है जो तुम टेक्सुअल क्वेश्चन खि कर तारगते जो तीन चार बस क्वेश्चन पेपर बोर जो अकमान कन्साल्ट कर तुम एट भल मार्क्स केरी निश्चय सक्षम हाँ तक कू डाउट ना गति के मैं गेरेन्टी दी पारो तुम लोग जो तुम लोग फाइनल एग्जाम हम तक एने पेटार्णरे क्वेश्चन एक बारे खत्म इतना कन्देह ना ये पेटार्ण उड़ा घूर एबूरके आगे किसान क्वेश्चन तो रिपीटो हो जाए गति के मैं 13 पाई तारो जो आगर पाओ तो और भल गति के गुटाब पारो इतना मैं 13 तो कम्प्लीट करूँ लेट्स कम्प्लीट द 14 इतना चुना 2014 क्वेश्चन प्रथम क्वेश्चन तो आई उश आई नो हर सॉरी हाँ
ইয়াত নো ভার্বটোত শুদ্ধ কৰিবলৈ দিছে যে আই উইশ আই নো হার। মই আশা কৰিছো মই যদি তেওঁক জানিলোহেঁতেন, বুজি পাইছানে? আমি কওঁনেতো কওঁ এনেকুৱা চেণ্টেন্স, কোনোবা এগৰাকী মানুহ ধৰা আহিল তোমাৰ লগত কথা বতৰা পাতি গুচি গ'ল, তুমি চিনি নাপালা, আৰু পিছত যেতিয়া গম পালা সেই মানুহগৰাকী কোন হয় তুমি কি, আমি কি কওঁ, মই যদি আগতে জানিলোহেঁতেন সেই মানুহগৰাকী কোন হয়। গতিকে তেনেবোৰ চেণ্টেন্সৰ ক্ষেত্ৰত ইউজ কৰা হয় যে আই উইশ আই নো হাৰ। ইয়াত কি হ'ব, নোৰ ফৰ্মটো হ'ব আই উইশ আই নিউ হাৰ, মই যদি তেখেতক জানিলোহেঁতেন। দেন দ্য নেক্সট কুৱেশ্যন, দ্য মিটিং বিগিন ৱেন, ইয়াত বিগিনটো চেঞ্জ কৰিব দিছে, দ্য মিটিং বিগিন ৱেন উই এৰাইভ এট দ্য অডিটৰিয়াম, বুজোৱাৰ আই থিংক প্ৰয়োজনেই নাই, অকণমান আগতে কৰি আহিছো, 2013ত আহিছে, একে কুৱেশ্যন, একে পেটাৰ্ণৰ কুৱেশ্যন। কি কৈছে, দ্য মিটিং বিগিন ৱেন উই এৰাইভ এট দ্য অডিটৰিয়াম, দুটা কাম হৈছে, এটা আগত এটা পিছত, আগত হোৱাটোত আমি ইউজ কৰিব লাগিব পাষ্ট পাৰফেক্ট আৰু পিছত হোৱাটোত চিম্পল পাষ্ট। এতিয়া চোৱা, অলৰেডি চিম্পল পাষ্ট ইউজ কৰি দিছে ৱেন উই এৰাইভ এট দ্য অডিটৰিয়াম। তোমালোকক এই কথা মই এটা ট্ৰিক্স কৈ থওঁ, মনত ৰাখা, কেতিয়াবা কি হয় যেতিয়া চেণ্টেন্সটো এনেদৰে আহে, তোমালোকে চাবা দুটা কাম হৈছেতো গম পাইছোৱেই, তোমালোকে দেখিছা যে এটাত ইউজ কৰি থৈছে চিম্পল পাষ্ট উই এৰাইভ, ছাবজেক্ট আৰু ভাৰ্বৰ মেইন ভাৰ্বৰ ছেকেণ্ড ফৰ্মটো উই এৰাইভ, চিম্পল পাষ্ট ইউজ কৰি থৈছে, একো ভাবিবলগীয়া নাই, সময় নষ্ট কৰাৰ দৰকাৰ নাই, চিধা যোনটো তোমালোকক ব্ৰেকেটত দিছে তাৰ পাষ্ট পাৰফেক্ট ফৰ্মটো লিখি দিবা। যেনেদৰে মই এতিয়া লিখি দিম, দ্য মিটিং হেড বিগিন বিগেন বিগান, দ্য মিটিং হেড বিগান ৱেন উই এৰাইভ এট দ্য অডিটৰিয়াম, বুজিলানে? যেতিয়াই দেখিবা যে এটা চিম্পল পাষ্টত দি থৈছে ইটো, চকু মুদি পাষ্ট পাৰফেক্ট বনাই দিয়া। কিন্তু এতিয়া কথা হৈ গ'ল, যদি এনেকে দিয়ে সুবিধা হ'ব, কেতিয়াবা আকৌ কি কৰে, তেওঁলোকেও ইমান সহজ কৰি নিদিয়ে যোনে পেপাৰ কাটে, তেওঁলোকে কি কৰিব, এই উই ইয়াতটো এৰাইভ দি থৈছে, কেতিয়াবা অকল কি কৰে, এৰাইভ দুটা দি দিলে চেঞ্জ কৰিবলৈ। চোৱা, যে এটা মিটিং, এটা দি দিলে বিগিন আৰু এটা দিলে ৱেন উই এৰাইভ, বুজি পালা? সেই ক্ষেত্ৰত অকণমান চাই ল'বা ভাবি চিন্তি যে কোনটো কাম আগত হৈছে কোনটো কাম পিছত হৈছে। আৰু যদি মই অথনি কৰাৰ নিচিনাকৈ যদি দিয়েই দিয়ে অলৰেডি চিম্পল পাষ্ট, তেনেহ'লে চিন্তা কৰাৰ কোনো দৰকাৰেই নাই, চিধা পাষ্ট পাৰফেক্টত লিখি দিয়া তোমালোকে। এতিয়া চোৱা তোমালোকৰ নেক্সট কুৱেশ্যনটো, দ্য ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ লাষ্ট ফৰ ফ'ৰ ইয়াৰ্ছ এণ্ড এণ্ডেড ইন 1918, কি কৈছে যে ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ ফ'ৰ ইয়াৰ্ছৰ কাৰণে, চাৰি বছৰ ধৰি চলিয়েই আছিল আৰু শেষ হৈছিল 1918ত। চোৱা, গোটেই কথাটো আমাক পাষ্টৰ কথা কৈ আছে, যে ৱৰ্ল্ড ৱাৰ যোনটো ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ হৈছিলে সেই চাৰি বছৰৰ ধৰি কণ্টিনিউ হৈ আছিল আৰু 1918ত শেষ হৈছিল। মানে কথাটো শুনা, পাষ্টত আৰম্ভ হৈছে, লং পিৰিয়ড ধৰি চলি আছে, চাৰি বছৰ, নট এ ভেৰি শ্বৰ্ট পিৰিয়ড, ইটছ এ লং পিৰিয়ড, চাৰি বছৰ ধৰি চলি আছে আৰু 1918ত ই শেষ হৈছে। ইট মিনছ ৱাট, কোনোবা এটা কাম পাষ্টতে আৰম্ভ হৈ দীঘলীয়া সময় ধৰি যদি চলি থাকে, তাত আমি ব্যৱহাৰ কৰিব লাগে পাষ্ট কণ্টিনিউৱাছ। গতিকে দ্য ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ কি হ'ব, ৱাজ লাষ্টিং ফৰ ফ'ৰ ইয়াৰ্ছ এণ্ড এণ্ডেড ইন 1918। দেন দ্য নেক্সট কুৱেশ্যন, একেবাৰে সহজ, আই ইউজুৱেলি গ' টু বেড এট 11 o'clock, সাধাৰণতে মই 11 বজাত বেডলৈ যাওঁ, শুবলৈ যাওঁ। ইউজুৱেলি ৱৰ্ডটো দি দিয়াৰ লগে লগেই গম পাই গ'লো যে ইটছ এ হেবিচ ইলেকশ্যন, গতিকে আৰামছে লিখি দিয়া আই ইউজুৱেলি গ' নো চেঞ্জেছ, ভাৰ্বত কোনো ধৰণৰ চেঞ্জ নহয়। এইখিনিতে মনত পৰোঁতে এটা কথা কৈ থওঁ তোমালোকক, এইকেইটা বুজিলা আই থিংক, যে সদায় যে ভাৰ্ব যোনটো ব্ৰেকেটত দিয়ে তাত কিবা চেঞ্জ আহিব বুলি কোনো ধৰণৰ কথা নাই, কেতিয়াবা আমাক কনফিউজ কৰিবৰ কাৰণেও দি দিয়ে, বুজিলানে? গতিকে চেণ্টেন্সবোৰ ভালকৈ পঢ়ি চাবা, যিহেতু আমি চিম্পল প্ৰেজেণ্টৰ কিছুমান চেণ্টেন্স কেতিয়াবা দি দিয়ে কাৰেক্ট টেন্সত, সেই ক্ষেত্ৰতো আমি কোনো ধৰণৰ চেঞ্জ কৰাৰ, এইমাত্ৰ যোনটো চেণ্টেন্স কোনো প্ৰয়োজন নাই, কিন্তু আমি যদি সেই মুহূৰ্তত ভাবি লওঁ যে ব্ৰেকেটত দিছে কিবা এটা নহয় কিবাটো চেঞ্জ হ'বই, তেনেকুৱা কোনো কথা নাই, কেতিয়াবা চেঞ্জ নহ'বও পাৰে, এই কথাটো সদায় মনত ৰাখিবা। বোলা নেক্সট কুৱেশ্যনকেইটা কৰি লওঁ আমি।
এতিয়া চোৱা লাষ্ট দুটা কুৱেশ্যন আছে আৰু টু হেট মেন বি দ্য বিগেষ্ট ক্ৰাইম ইয়াত চোৱা বি দিছে বি ই বি গতিকে আমি গম পাব লাগিব ইয়াত বি দিছে মানে ইয়াত কি ইউজ হ'ব এম ইজ আ ৱাজ উইল এইকেইটা ইউজ কৰিব লাগিব গতিকে টু হেট মেন বি দ্য বিগেষ্ট ক্ৰাইম মানুহক ঘৃণা কৰাটো আটাইতকৈ ডাঙৰ ক্ৰাইম হয় ইমান সহজ টু হেট মেন ইজ দ্য বিগেষ্ট ক্ৰাইম is the biggest crime. The last question for today, please stop singing because I try to walk. আমি কৰিছো অলৰেডি কি কৈছে যে please stop singing গান গোৱা বন্ধ কৰা কিহৰ কাৰণে বন্ধ কৰিব লাগে I try to walk মই কাম এটা কৰিবলৈ যত্ন কৰি আছো সেইবাবে তুমি গান গোৱা বন্ধ কৰা গতিকে গান গোৱা কামটো বন্ধ কৰিবলৈ দিছে কিহৰ বাবে মই কাম এটা কৰিবলৈ যত্ন কৰি আছো বুজি পাইছানে মানে সেই কৰা কামটো কন্টিনিউ হৈ আছে যত্ন কৰা কামটো গতিকে ইয়াত কি হ'ব প্ৰেজেন্ট কন্টিনিউয়াস গতিকে ইয়াত হ'ব আই এম ট্ৰাইং টু ৱক বুজি পালা গতিকে আজিৰ যিখিনি 2013 এণ্ড 2014ৰ আমি কুৱেশ্যন ডিছকাছ কৰিলোঁ এইখিনি সঁচাকৈয়ে খুবেই প্ৰয়োজনীয় হয় তোমালোক সকলোৰে বাবে যৰ পৰা তোমালোকে এটা আইডিয়া পাবা বোর্ড এক্সাম দিবলৈ যোৱাৰ আগতে এটা আইডিয়া পোৱাটো খুবেই প্ৰয়োজনীয় গতিকে যত তোমালোকে আইডিয়া পাবা যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে কেনেকুৱা ধৰণৰ কুৱেশ্যন অহাৰ সম্ভাৱনা আছে এনেদৰে তোমালোকে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যনবোৰ যদি কৰি যোৱা সঁচাকৈয়ে কৈছো বহুত হেল্পফুল হ'ব ইয়াৰ ভিতৰতে আহিব আৰু চা ইমান টান নাহে তোমালোকে যদি হয়তো চাগে ভাবিছিলা যে টেন্সেছ বহুত টান হ'ব কাৰেক্ট টেন্স কেনেকুৱা আহিব বহুত টাফ আহিব নট ভেৰি টাফ কিন্তু টাফ তেতিয়াহে নহ'ব যদি তোমাৰ টেন্সৰ কনচেপ্টটো ক্লিয়াৰ থাকে গতিকে সেইকাৰণে কৈছে এই কুৱেশ্যনসমূহ ইয়াতো চাইছা ঘৰতো যত্ন কৰা আৰু মই ক্লাছ টেনৰ কোনোবা যদি ষ্টুডেণ্টৰ হাতত টেষ্ট পেপাৰ আছে যিহেতু বিকজ অফ দ্য লকডাউন ইট ইজ আনএবল টু কালেক্ট দ্য টেষ্ট পেপাৰ্ছ তোমালোকে এই পচিবল কমেণ্টত মোক ক্লিক কৰিও পঠাই দিব পাৰা মই যত্ন কৰিম সেইখিনিও যাতে মই ডিছকাছ কৰোঁ তোমালোকৰ লগত কিন্তু এইখিনি তোমালোক সকলোৱে চোৱা খুবেই প্ৰয়োজনীয় যিসকলে অলৰেডি টেন্সৰ যোনকেইটা ভিডিঅ' আছে তোমালোকে যোনে চোৱা নাইকিয়া তোমালোকেও সেই ভিডিঅ'কেইটা চাই লোৱা তাৰপিছত এইখিনি বুজিবলৈ তোমালোকে বেছি সহজ পাবা গতিকে আজি দুখন পেপাৰ ডিছকাছ কৰিলোঁ নেক্সট এনেদৰে কৰি যাম আৰু বহুত সোনকালে তোমালোকৰ গ্ৰামাৰৰ বেলেগ যোনবোৰ পাৰ্ট আছে সেইবোৰ লৈও মই ডিছকাছ কৰিম চ' আজিলৈ আহিছোঁ থেংক ইউ চ' মাছ